এই মুহূৰ্তত মই উপস্থিত আছো হাতীগাঁও শেৱালী পথত। হাতীগাঁও শেৱালী পথৰ এই যিটো ঘৰ দেখিছে এই হাউচ নম্বৰ আঠত যিহেতু আফতাৰ হুছেইনৰ ঘৰত অভিযান চলিছে আৰু ডিএফঅ আফতাৰ হুছেইনৰ ঘৰত এই মুহূৰ্তত চি এম ভিজিলেন্সৰ আদালতে অভিযান চলা দেখিবলৈ পোৱা গৈছে আৰু নীতি বহিৰ্ভূতভাৱে যথেষ্ট সম্পত্তি তেওঁ বনাইছিল বুলি অভিযোগ উত্থাপন হৈছিল আৰু তাৰে পিছতেই চি এম ভিজিলেন্সৰ দলে ইতিমধ্যে সেই অভিযোগ লাভ কৰাৰ পিছতেই এই অভিযান চলা দেখিবলৈ পোৱা গৈছে আৰু লগতে ক'ব বিচাৰিম যে এই আই বহিৰ্ভূত সম্পত্তিৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল আৰু তাৰে পিছতেই চি এম ভিজিলেন্সৰ যিটো দল আছে সেই দলটোৱে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে। ইয়াৰ উপৰিও তেওঁ গোৱালপাৰাৰ বিভিন্ন স্থানত তেওঁৰ যথেষ্ট সম্পত্তি আছে বুলি জানিব পৰা গৈছে আৰু চি এম ভিজিলেন্সৰ যিটো দল আছে সেই দলটোৱে দেখিব পাইছে যে আপুনি আচলতে সম্পত্তি মূল্যসমূহ কিমান, ৱালৰ মূল্য কিমান বা ৱাল কিমান চেণ্টিমিটাৰ ৱাল আছে, সকলোবোৰ জোখমাপ এই মুহূৰ্তত লোৱা দেখিবলৈ পোৱা গৈছে। এটা দহজনীয়া চি এম ভিজিলেন্সৰ এটা দলে আহি এই যি হাতীগাঁও শেৱালী পথৰ যিটো আচলতে বাসগৃহ আছে বাসগৃহত অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে। আপুনি যদি মোৰ সহযোগী অঞ্জনাই দেখা পাব এই অট্টালিকাটো, এই অট্টালিকা সুবিশাল অট্টালিকাটো হৈছে যি আখতাৰ হুছেইন নামৰ যিজন ডিএফঅ সেই ডিএফঅ অট্টালিকা আৰু ডিএফঅ অট্টালিকাৰ এই অট্টালিকাটো আচলতে কেনেকৈ নিৰ্মাণ হ'ল, ইয়াৰ উপৰিও তেওঁ বিভিন্ন স্থানত সম্পত্তি থকাৰ অভিযোগ উত্থাপন হৈছে আৰু সেইবাবে চি এম ভিজিলেন্সে এই অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে। আৰু দ্বিতীয় মহলাত আৰু যিহেতু আখতাৰ হুছেইন পূৰ্বতে ধেমাজি ডিএফঅ আছিলে আৰু বৰ্তমান তেওঁ শিলচৰৰ ডিএফঅ থকা বুলি এই মুহূৰ্তত জানিব পৰা গৈছে। আপোনালোকে প্ৰত্যক্ষ কৰিছে আচলতে এই যি ৱাল এই মুহূৰ্তত জুখি থকা দেখিবলৈ পোৱা গৈছে, আচলতে ৱালৰ দৈৰ্ঘ্য কিমান, এই সম্পত্তিৰ মূল্য কিমান, এই সম্পূৰ্ণ জোখমা অব্যাহত ৰাখিছে। লগতে ক'ব বিচাৰিছে যে ভিতৰত এটা দলে আচলতে তেওঁ নথিপত্ৰসমূহ যিবোৰ নথিপত্ৰ আছে সেই নথিপত্ৰসমূহ পুংখানুপুংখভাৱে চাইছে আৰু আচলতে সেই ভিতৰত কিবা সামগ্ৰী জব্দ হ'ব বা টকা পইচা আছে নেকি এই সম্পূৰ্ণ বিষটো চোৱা দেখিবলৈ পোৱা গৈছে। আৰু এইগৰাকী যিগৰাকী আফতাৰ হুছেইনৰ কথা ক'ব বিচাৰিম যে এই আফতাৰ হুছেইনে যিহেতু গোৱালপাৰাত যথেষ্ট অট্টালিকা আছে বা গোৱালপাৰাত যথেষ্ট সম্পত্তি থকাৰো অভিযোগ উত্থাপন হৈছে আৰু তাৰ পিছতে সেই স্থানতো চি এম ভিজিলেন্সৰ দলে ইতিমধ্যে অভিযান আৰম্ভ কৰিছে আৰু আফতাৰ হুছেইনৰ লগত লৈ চি এম ভিজিলেন্সৰ যিটো দল আছে সেই দলটোৱে অভিযান এই মুহূৰ্তত হাতীগাঁও যি শেৱালী পথ আছে শেৱালী পথত থকা দেখিবলৈ পোৱা গৈছে। আৰু যিটো দলটোৱে আচলতে প্ৰথমতে চাব যে এই ঘৰটোৰ সম্পত্তি আচলতে ৱালসমূহ কিমান দৈৰ্ঘ্যৰ বা ৱালসমূহৰ মূল্য কিমান বা এনেধৰণৰ বিভিন্ন যিবোৰ দিশ সেই দিশবোৰ চোৱা চিতা কৰিছে আৰু সেই মুহূৰ্তত চোৱা চিতা কৰা দেখিবলৈ পোৱা গৈছে। আৰু এইগৰাকী আচলতে ক'ব লাগিব যে ছেকেণ্ড ডি এফ অ' অৰ্থাৎ মহন্ত তালুকদাৰ বুলি সকলোৱে অভিযোগ উত্থাপন কৰিছে কাৰণ ইয়াৰ পূৰ্বে চাব যে 2016 বৰ্ষত যি সময়ত সৰ্বানন্দ সোণোৱালে নেতৃত্বাধীন চৰকাৰ গঠন কৰাৰ পিছতেই মহন্ত তালুকদাৰৰ ঘৰত যিদৰে ডি এফ অ' মহন্ত তালুকদাৰৰ ঘৰত যিদৰে টকাৰ উজান উঠিছিল বা টকাৰ পৰিমাণ টকা লাভ কৰিবলৈ সক্ষম হৈছিল ঠিক একেদৰে এইজন লোকে চাকৰি কাৰ্যকালত যথেষ্ট সম্পত্তি গঢ়িছে আৰু লগতে বিভিন্ন নীতি বহিৰ্ভূতভাৱে বিভিন্ন সম্পত্তি গঢ়াৰ অভিযোগ উত্থাপন হৈছে আৰু তাৰে ভিত্তিত অভিযোগ লাভ কৰাৰ পিছতে চি এম ভিজিলেন্সৰ যিটো দল আছে সেই দলটোৱে এই মুহূৰ্তত অভিযান চলা দেখিবলৈ পোৱা গৈছে। যিটো দহজনীয়া দল আছে সেই দলটোৱে এই মুহূৰ্তত অভিযান অব্যাহত ৰাখিছে আৰু এই সুবিশাল অট্টালিকাটো হৈছে সংযোগ পথৰ যিটো পথ আছে সেই হাতীগাঁও শেৱালী পথৰ সংযোগ পথৰ হাউচ নম্বৰ আঠত আৰু নীতি বহিৰ্ভূতভাৱে সম্পত্তি গোচৰ ৰুজু হোৱাৰ পিছতে এই অভিযান চলা দেখিবলৈ পোৱা গৈছে আৰু তেওঁ গোৱালপাৰাতো বিভিন্ন স্থানত সম্পত্তি আছে আৰু সেই গোৱালপাৰাৰ বিভিন্ন স্থানতো চি এম ভিজিলেন্সে অভিযান চলাব, হয়তো কিছুমান পিছতে তাৰ চলোৱাৰ সম্ভাৱনা আছে। আৰু যি চাকৰি কাৰ্যকাল আছিলে বা চাকৰি কাৰ্যালয় ইতিমধ্যে বৰ্তমান তেওঁ শিলচৰত ডি এফ অ' ৰূপে কৰ্মৰত হৈ আছে আৰু সেই কৰ্মৰত থকাৰ অৱস্থাতে বা ধেমাজিত পূৰ্বতে কৰাৰ সময়তে বেআইনীভাৱে বহুতো যথেষ্ট সম্পত্তি কৰিছিল আৰু তাৰে অভিযোগ লাভ কৰাৰ পিছতে চি এম ভিজিলেন্সৰ যিটো দল আছে দলটোৱে আজি কিছুমান পিছতে পূৰ্বে ইয়াত আহি উপস্থিত হয় আৰু এই যিটো আপুনি অট্টালিকা দেখিছে হাউচ নম্বৰ আঠৰ সেই অট্টালিকাত ইতিমধ্যে চি এম ভিজিলেন্সৰ দলটোৱে অভিযান অব্যাহত ৰাখিছে। আচলতে প্ৰথমতে চাইছে যে ৱালবোৰৰ দৈৰ্ঘ্য কিমান বা ৱালবোৰৰ জোখমাপ প্ৰথমে লৈছে আৰু সেই ৱালবোৰৰ জোখমাপৰ লগতে আন আন যিবোৰ ফাৰ্নিচাৰ আছে ভিতৰৰ ফাৰ্নিচাৰ আন আন সম্পত্তি আচলতে কিমান পৰিমাণ কিমান হ'ব এনেধৰণৰ বিভিন্ন দিশবোৰ চোৱা চিতা কৰিছে আৰু তাৰে ভিত্তিত তেওঁলোকে এই অভিযান অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে। কিন্তু পৰৱৰ্তী সময়ত জানিব পৰা যাব যে এইজন যি বিষয়া দুৰ্নীতিগ্ৰস্ত বিষয়াৰ ঘৰত কি কি কেনেধৰণৰ সামগ্ৰী পোৱা যায় বা কি কি পোৱা যায় আচলতে জানিব পৰা যাব। কিন্তু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰ যে চি এম ভিজিলেন্স এটা দলে যে আফতাৰ হুছেইনৰ যি বাসগৃহ আছে সুবিশাল বাসগৃহ হাতীগড় শেৱালী ফটোৰ সংযোগ পথ যি আছে সংযোগ পথৰ যি ঘৰ যিটো হাউচ নম্বৰ 8 ঘৰ আছে সেই ঘৰত অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে।